নমস্কার জনতাৰ হৈ জনতাৰ বাবে জনতাৰ কাষত জনমঞ্চ জনমঞ্চত আজি এটা অতি গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰিবলৈ লৈছো আপোনালোকে ইতিমধ্যে গম পাইছেই যে যোৱা 11 মাৰ্চ তাৰিখে সমগ্র ভাৰতবৰ্ষতে এখন সিনেমা ৰিলিজ হৈছে সিনেমাখন হল বিবেক অগ্নিহোত্ৰীৰ এখন সিনেমা দা কাশ্মীৰ ফাইলছ দা কাশ্মীৰ ফাইলছ নামৰ এই সিনেমাখন ইতিমধ্যে সমগ্র দেশতে এটা তুলপাৰ সৃষ্টি হৈছে বুলি ক'ব লাগিব বিশেষকৈ ৰাজনৈতিক মহলত যথেষ্ট ইয়াৰ প্ৰভাৱ পৰা দেখা গৈছে বহুতে এই সিনেমাখন ৰাজনৈতিক দলৰ এজেণ্ডা বুলিও ক'ব বিচাৰিছে আৰু বহু ক্ষেত্ৰত দেখা গৈছে যে এই সিনেমাখনৰ যিখিনি বৰ্তমানলৈকে 11 তাৰিখৰ পৰা আজিলৈকে যিমানখিনি সিনেমাখনৰ বিষয়ে আলোচনা বিলোচনা বা বিতৰ্ক হৈছে সেইখিনি যথেষ্ট লক্ষ্য ৰাখিবলগীয়া এছামে কৈছে যে এই সিনেমাখন যিহেতু কাশ্মীৰৰ ব্ৰাহ্মণ বিশেষকৈ পণ্ডিতসকলৰ যি অৱস্থা হৈছিলে 1990 চনত 19 জানুৱাৰীৰ দিনা সেই দিনটো আছিলে সেই কাশ্মীৰৰ পণ্ডিতসকলৰ কাৰণে আচলতে এটা অভিশপ্ত দিন সেই দিনটোত সেই ৰাতিটোত আচলতে লাখ লাখ কাশ্মীৰ পণ্ডিতে কাশ্মীৰ এৰি আচলতে আঁতৰি যাবলৈ বাধ্য হৈছিলে দেশৰ বিভিন্ন স্থানলৈ আৰু বিশেষকৈ এই ঘটনাটো হৈছিলে বিভিন্ন ৰাজনৈতিক পাকচক্ৰ বুলিয়ে কওক বা আগৰ পৰা বহুদিন আগৰ পৰা হৈ আহিছিলে বিভিন্ন কাৰণত এটা গোষ্ঠীগত সংঘৰ্ষ হৈছিলে আৰু সেই সংঘৰ্ষটোৰ সেই 19 তাৰিখটো আছিলে এটা অভিশপ্ত দিন 1990 চনৰ সেই 1990 চনৰ 19 জানুৱাৰী তাৰিখটো আছিলে কাশ্মীৰত বসবাস কৰা ব্ৰাহ্মণ পণ্ডিতসকলৰ কাৰণে আচলতে এটা অভিশপ্ত দিন আছিলে সেই দিনটোত আচলতে 89 জন ব্ৰাহ্মণ পণ্ডিতক হত্যা কৰা হৈছিলে আৰু এই হত্যাৰ অভিযোগটো উঠিছিলে মুছলমান সম্প্ৰদায়ৰ ওপৰত আৰু উঠাই নহয় আচলতে মুছলমানসকল জড়িত আছিলে বিশেষকৈ এতিয়া এছামে কৈছে যে হিন্দুৰ ওপৰত মুছলমানৰ যি বৰ্বৰ আক্ৰমণ সেই আক্ৰমণক কেন্দ্ৰ কৰি আচলতে এই চিনেমাখন নিৰ্মাণ হৈছে আৰু ই গোষ্ঠীগত সংঘৰ্ষ বা ধৰ্মীয় উৎপীড়নৰ কাৰণে আচলতে মানুহক আচলতে উদ্বাউল কৰিব গতিকে এইখিনি কথা আহিছে আৰু এছামে কৈছে যে কেইবাশও মুছলমান আচলতে নেলিত 1983 চনত হত্যা কৰা হৈছিলে গণকবৰ দিয়া হৈছিলে এই কথাখিনিও আহিছে এতিয়া বহুতে ক'ব বিচাৰিছে অসমৰ বহু মুছলমানে ক'ব বিচাৰিছে যে সেই কাহিনীক লৈও চিনেমা নিৰ্মাণ হওক বহু ৰাজনৈতিক নেতাই কৈছে যে আমি দেখিছোঁ যোৱাকালিৰ পৰা যে সেই 1983 চনৰ নেলিকাণ্ডক লৈ চিনেমা নিৰ্মাণ কৰিব লাগে তেতিয়া আচলতে প্ৰকৃত সত্যবোৰ ওলাব এনেকুৱা ধৰণৰ এটা পক্ষই আনটো পক্ষক ইতিমধ্যে বোকা ছটিওৱা বা দুখ দিয়াৰ যিটো কাম এই কামটো ইতিমধ্যে কৰিছে আৰু এইখিনি আচলতে কোনো কাৰণতে সমৰ্থনযোগ্য নহয় বিশেষকৈ এখন চিনেমা হৈছে এটা আৰ্ট এটা কলা গতিকে চিনেমাই হওক নাটকেই হওক এই কথাবিলাকৰ এটা আচলতে এটা সুদূৰপ্ৰসাৰী আচলতে খুব যোগাত্মক এটা প্ৰভাৱ পৰিব লাগে মানুহৰ জীৱনত এই কথাখিনি আছে বহুজনে কৈছে আচলতে যে এখন চিনেমা নিৰ্মাণ কৰাৰ পিছত সেই চিনেমাখনৰ কাহিনীয়ে বা এখন নাটকৰ কাহিনীয়ে আচলতে মানুহৰ মনত আচলতে কেতিয়াও বিদ্বেষৰ ভাৱ সৃষ্টি কৰিব নালাগে আৰু সেইকাৰণেই এই বিবেক অগ্নিহোত্ৰীৰে নিৰ্মাণ কৰা এই চিনেমাখনক বহুতে আচলতে বিতৰ্কিত বুলি কৈছে আৰু বহুতে ইতিমধ্যে এই চিনেমাখন বন্ধ কৰিব লাগে বুলি কৈছে বিশেষকৈ কৈছে যে ৰাজনৈতিক মুনাফা আদায়ৰ কাৰণে এক শ্ৰেণী ৰাজনৈতিক নেতাই এজেণ্ডা হিচাপে ব্যৱহাৰ কৰিছে এই চিনেমাখনৰ কাহিনীটো আৰু চিনেমাখনক গতিকে যিসকল খুব গোড়া হিন্দু বা যিসকল গোড়া মুছলমান তেওঁলোকৰ মাজত যথেষ্ট এটা মানসিক চাপ ইতিমধ্যে এই চিনেমাখন ৰিলিজ হোৱাৰ পিছৰ পৰা দেখা গৈছে গতিকে এই কথাখিনিৰ মাজতে এটা কথা আজি আমি উপলব্ধি কৰিছোঁ যে যিমানেই যিয়ে নহওক মই ইতিমধ্যে কৈছোঁ যে এটা আৰ্ট এটা কলা কলাৰ সদায় এটা যোগাত্মক দৃষ্টিভংগী থাকিব লাগে আৰ্টৰ এটা পজিটিভ ফৰ্ম থাকিব লাগে এই কথাখিনিয়ে আচলতে মানুহক উদ্বুদ্ধিত কৰে সদায় গতিকে এখন চিনেমা চোৱাৰ পিছত কেতিয়াও বিদ্বেষৰ ভাৱ সৃষ্টি হ'ব নালাগে এই কথাখিনি আছে সেইখিনি আচলতে কলা যিহেতু এই চিনেমাখন কলাত্মক উপস্থাপন হয় কিন্তু যিহেতু এই চিনেমাখন এটা সঁচা কাহিনীক লৈ নিৰ্মাণ কৰা হৈছে গতিকে বহুতে কৈছে যে এই কাহিনী এই এটা ইতিহাস আচলতে গাপ দি ৰখা হৈছিলে এই চিনেমাখনৰ যোগেদি আচলতে ভাৰতবৰ্ষ বা পৃথিৱীৰ মানুহক জনোৱা হৈছে যে মুছলমানখিনি কেনেকুৱা নৃশংস বা কেনেকুৱা নৃশংস কাণ্ড কাশ্মীৰত ঘটিছিলে 1990 চনত বা তাৰ আগতো গতিকে ভাৰতবৰ্ষৰ অকল এইটোৱেই মেইন
মেইন মূল কাণ্ড নহয় আচলতে এনেকুৱা বহু মানৱ ইতিহাসত কলংকিত অধ্যায় আছে, যি অধ্যায় অসমৰ এই নেলিকাণ্ডই হওক, ঊনৈছশ তিৰাশীৰ বা বিভিন্ন সময়ত শিখসকলৰ মাজত, পাঞ্জাবীসকলৰ মাজত, খ্ৰীষ্টানসকলৰ মাজত, বিশেষকৈ মুছলমান হিন্দুসকলৰ মাজত যিখিনি আচলতে ধৰ্মৰ গোড়ামিক লৈ আচলতে যিখিনি মানৱ বিৰোধী আচলতে কাৰ্যকলাপ হৈ থাকে, এইখিনি সদায় আচলতে গৰিহণাৰ যোগ্য বুলি আমি ভাবোঁ। গতিকে এই মোৰ ভিডিঅ'টোৰ যোগেদি এটা কথা ক'ব বিচাৰিছোঁ, এই চিনেমাখন ইতিমধ্যে মই চাইছোঁ, ভালেকেইটা অংশ ইয়াৰ চাইছোঁ মই। গতিকে এই যিমানখিনি চাইছোঁ তাৰ পৰা এটা মই অনুধাৱন কৰিব পাৰিছোঁ যে চিনেমাখনৰ এটা কলাত্মক এটা আৰ্ট ফৰ্ম আছে, নথকা নহয়। কিন্তু সঁচা কাহিনীটোক লৈ আচলতে চিনেমাখনৰ কাহিনীভাগক লৈ আচলতে বেছি আৱেগিক বা বেছি তেনেকুৱা ধৰণৰ কিবা হৈ আচলতে লাভ নাই, যিহেতু ইতিহাস ইতিহাস হৈ গ'ল, তেনেকুৱা আকৌ যাতে বেয়া ইতিহাস নহয় সেই কথাটো আমি লক্ষ্য ৰাখিব লাগে। বিশেষকৈ বেয়া ইতিহাস যিখিনি আছে সেই তাৰ পৰা আচলতে এটা মানুহে যুগাত্মক চিন্তা চেতনাৰে আচলতে অনাগত দিনৰ কাৰণে এটা শিক্ষাহে ল'ব লাগে, এই কথাটো চবেই সকলোৱে ভাবক। গতিকে এই চিনেমাখনক লৈ বেছি বিতৰ্কিত নকৰি চিনেমাখনক এটা কলাত্মক দৃষ্টিভংগীৰে লওক। আৰু বিবেক অগ্নিহোত্ৰীৰ যি চিনেমা, যিধৰণে তেওঁ চিনেমা নিৰ্মাণ কৰিছে, বহুতে বহু ধৰণৰ কথা কৈছে, সেইখিনি এতিয়া মই নকওঁ। বিশেষকৈ ভাৰতবৰ্ষখন হ'ল আমাৰ এখন ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ, গতিকে আমাৰ সংবিধানে এই ৰাষ্ট্ৰত, এই দেশত সকলো ধৰ্ম নিৰপেক্ষভাৱে সকলোকে জীয়াই থকাৰ অধিকাৰ দিছে। গতিকে হিন্দুৱেই হওক, মুছলমানেই হওক, জৈনেই হওক, খ্ৰীষ্টানেই হওক, সকলোৱে আচলতে মিলা প্ৰীতিৰে থাকিব লাগিব। অনাগত দিনত এই যিবিলাক ৰাজনৈতিক মুনাফা আদায়ৰ কাৰণে আচলতে ৰাজনীতিটো তেওঁলোকে বেপাৰ বুলি ভাবে, তেওঁলোকৰ আচলতে ব্যৱসায়, এখিনি সমাজকৰ্মী নামৰ আচলতে মুখাধাৰী প্ৰাণী, মই কৈছোঁ মুখাধাৰী মানুহ আছে, আমাৰ অসমতে নহয় ভাৰতবৰ্ষত আছে, তেওঁলোকে সদায় নিজৰ মুনাফাটো আদায়ৰ কাৰণে কাম কৰি থাকে। এই মানুহখিনিৰ কথাখিনিক আচলতে মানুহে, আমি বিশেষ প্ৰত্যয় মানে তেওঁলোকক দিব নালাগে, আৰু তেওঁলোকৰ কথাত ভুল গৈ কিবা এটা হঠাৎ সিদ্ধান্ত লৈ আৱেগিক হৈ আচলতে আৱেগৰ বশৱৰ্তী হৈ কোনো ধৰণৰ বিৰূপ প্ৰভাৱ পৰা কাম কৰিব নালাগে। এইখিনিকে ক'লোঁ, সকলোলৈকে পুনৰবাৰ ধন্যবাদ জনাইছোঁ। যদি এই কথাখিনি কিবা গুৰুত্ব আছে বুলি ভাবে আপোনালোকে, বিশেষকৈ এটা সমাজখন শৃংখলিত হৈ থকাৰ কাৰণে এই কথাখিনি বা এনেকুৱা ধৰণৰ কথা যদি গুৰুত্বপূৰ্ণ বুলি ভাবে, তেনেহ'লে এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব। যদি মোৰ চেনেলটোলৈ আপোনালোক নতুনকৈ আহিছে, এই জনমঞ্চ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। আৰু এনেকুৱা যোগাত্মক ভিডিঅ' পাই থাকিবৰ বাবে কাষতে থকা বেল আইকনটো আপোনালোকে টিপি নটিফিকেশ্যনটো অল কৰি ৰাখিব, আৰু এনেকুৱা যোগাত্মক ভিডিঅ'বিলাক আপোনালোকৰ বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰিব বুলি আশা কৰি মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।